Hello everyone, welcome to my another vlog. Aru aji bahut dinor murat eta photo shoot koribole ulaisu. Aji phale mor makeup koribo phale simoy bai. Hello. Aru aji ar ki look create koriba. Baad mein dekham na ki. Ekdam final. Dup na paya mane dup pasan dibo. So kisuna hatat dup paya tuma hatat dup pa nai. Hat kon lucky hato. এডাল সেলারি বড় ধুনিয়া লাগিছে এডাল মিলাবলে আছে নি মুখৰ মেকআপটো প্ৰায় কৰি হৈছে আইলেছেছ আইলেছেছ লগাবলৈ আছে আৰু ঠিকে কাপোৰ চাপোৰ পিন্ধা নাই ৰেডি হোম চুলিখিনি কৰিব আছে মই ঢুকি লৈছে একদম ভৰি চৰি উঠাই টিকলি লগাই ললো Finally, ulai meli thunike hoi gol gute get up to apnalokok dekham back camera kori dekhabo laibo mane so kunbai help korile moi apnalokok dekham dhunike ধুনিয়াকে ৰেডি হৈ তে ফটো শ্বুট কৰিব কাৰণে আমি দয়াং ৰেষ্টুৰেণ্টলৈ আহি আছো যেতিয়া আমাৰ ঘৰৰ পৰা ওচৰতে হয় বাকি মুক দেখি বলে কেনেকুৱা লাগিছে কবলৈ কিন্তু নাপাহৰিব দেই ৰঙৰে বুকুতে ডয়াঙত আছোঁ পুৰা একদম ফটো চটো ক্লিক কৰিছোঁ ধুনীয়াকৈ আপোনালোকে মোৰ ইনষ্টাগ্ৰাম আৰু ফেচবুকত দেখিবলৈ পাব আৰু চাব আপোনালোকে আৰু যদিহে মোক ইনষ্টাগ্ৰাম আৰু এফ বিত যদি ফ'ল' কৰা নাই তেতিয়াহ'লে ধুনীয়াকৈ ফ'ল' কৰি ল'ব ধুনীয়া পৰিৱেশ লাইট চাইট জ্বলাই দিলত কিছু ধুনীয়া লাগিছে আৰু ফটো আহিব আৰু ধুনীয়া ধুনীয়া একদম ধামাকা আপোনালোকে চাব আমি ধুনীয়াকৈ ফটো চটো মাৰি ল'ব পিছে ফটোগ্ৰাফাৰকেইজনৰ লগত আপোনালোকক চিনাকি কৰা হোৱাই নাই এফালে কৈ দিয়া তোমাৰ নামটো মোৰ নাম বেদান্ত ইনষ্টাত বেদান্ত বৰুৱা ফটোগ্ৰাফী বুলি আছে অ'কে আৰু তোমাৰ মোৰ নাম অংকুৰ আৰু ইনষ্টাগ্ৰামত অংকুৰ বৰুৱা ফটোগ্ৰাফী বুলি আছে অ'কে গতিকে আপোনালোকে ধুনীয়াকৈ একাউণ্টকেইটা চাব ফ'ল' মাৰিব ফটো চাব লাইক কৰিব আৰু লগতে আপোনালোকে যদি কণ্টেক্ট কৰিব বিচাৰে তেতিয়াহ'লে তেওঁলোকক কণ্টেক্ট কৰিব পাৰে ধুনীয়াকৈ ফটোশ্বুট কৰিলোঁ আৰু এতিয়া ঘৰলৈ উভতি আছোঁ আৰু আকাশখন চাওকচোন ইমান বেছি ধুনীয়া লাগিছে আপোনালোকক কিন্তু নেদেখুৱাকৈ নোৱাৰিলোঁ দেই একেবাৰে পিছে শুনকচোন মোৰ মেকআপটো যদিহে ভাল লাগিছে তেতিয়াহ'লে মোৰ মেকআপ আৰ্টিষ্টক কণ্টেক্ট কৰিব কিন্তু দেই ডেছক্ৰিপশ্যন বৰ্ডত যাওক আৰু চাই লওক ডিটেইলছ ঘৰ আহি পেলাই পাইছোঁ একদম ললিপপ খাই খাই আহিছে লাগিছে মোক বেয়া কেলে লাগিব ফালেইতো লাগিছে তই বেছি কথা নকবি তোক মাথা ফালি দিম গম পাইছ নেকি হা তই সেনেকুৱাই মই এনেকুৱাই আমাৰ বাইদেউ একদম বেগ চেগ লৈ ওলাইছে আৰু একদম থেংক ইউ আজি ইমান ধুনীয়াকৈ মেকআপ কৰি দিয়াৰ কাৰণে চকুকেইটাই ফেলে চাই দিয়ে কেনেকুৱা লাগিছে মোৰ যে মেকআপটো এতিয়া ধুবলৈ মন যোৱা নাই মোৰ মেকআপ ধুবলৈ মন যোৱা নাই ৰীল কেইটামান বনাই লওঁ নেকি এনেকৈ মেকআপ ল'লে ধুবলৈ মন নাযায় অলপ বাই বাই বাই
Bye bye. Ako kori ba de makeup. Bye bye. Akute dindu sutot gusi gol. Oh lal sa hakon kam. Mok kudai na mama ni ne kosu kam boli. Eh, tuku thank you di disu de. Hole to muk thank bhangi di bi thank you ni dile. Kile bhoy thim? Video jikhon banali phaltu video banaiso toy. অথনিয়ে ঘর আহিলো আহি একদম মেকআপ রিমুভ কইব মন যোয়া নাই পুরা আহি ফলে এফলে মোমো অর্ডার কইছে আন্তরিকে এয়া মোমো অর্ডার কইলে সুইগিত তো বিন্দাস খাইলো মুগো খাই দিয়া খুয়াই দিয়া খুয়াই দিয়া খাবে না ভাল হবে চটকি হে ইয়া পাউডার কইছে নাকি ব্লিচ নাকি মো খাও মেকআপ সেকআপ পিছত রিমুভ করিম খুয়া মেইন আমি মোমোর একদম পাগলা ফ্যান আপনাদেরকে জানি তো এটা ঠান্ডার দিন মোমো খাই লো বিন্দাস একদম পুরা মজা লাগছে ন মোমোটা একদম পুরা কুরকুরি যে কুরকুরি একদম কেএফসি স্টাইল টাইপ লাগিছে ন অথনিয়ার পর মেকআপ লই মেলি থাকিলেও রিমুভ করব অল্পও মন যোয়া নাছিল এটা উপায় নাই মেকআপ রিমুভ করব লাগিব সেকারণে এটা ইয়া নারিকল তেল লই আহিছো অল্পান আৰু এতিয়া নাৰিকল তেল দি ৰিমুভ কৰিম বুলি ভাবিছোঁ যিহেতু ঠাণ্ডাৰ দিন ফেচ ৱাশ্ব কৰিলে মানে মোৰ মুখখন বহুত ড্ৰাই হৈ যায় সেইকাৰণে এনেকৈ নাৰিকল তেল দি মাছাজ কৰিলে স্কিনৰ কাৰণেও ভাল আৰু মেকআপো ৰিমুভ হৈ যায় চব আছে বেনিফিট আৰু নাৰিকল তেলটো কিমান স্কিনৰ কাৰণে ভাল আপোনালোকেতো জানেই তো এতিয়া এনেকৈ আৰু মেকআপ ৰিমুভ কৰোঁ পূৰা মেকআপ ওলাই গৈছে এইখিনি মেকআপ ৰিমুভ কৰি মই এনেকৈ ধুই মেলি লওঁ আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদিহে ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট এটা কৰিবলৈ নাপাহৰিব আৰু পুনৰ নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই